গোলাঘাট জিলার মৌখোৱা মৌজার বরফুকন খাদবা আইডোঘাটত অবস্থিত এভাগী ঐতিহাসিক মৈদাম হয়েছে রাঙলি আইডো মৈদাম। ইতিহাসের পৃষ্ঠা লুটিয়ালে গম পোৱা যায় যে আহোম রজা কমলেশ্বর সিংহর শাসনকালত গেন্ধেলা নামৰ ৰাজখোৱাই পাইছিল কলিয়া কোমোৰা বৰফুকনৰ বাট। আহোম ৰজাৰ ৰাজখোৱা গেন্ধেলা বা কলিয়া ভোমোৰা বৰফুকনে মোৱামৰীয়া বিদ্ৰোহৰ সময়ত আহোম ৰাজ্যৰ হৈ সাহসেৰে যুঁজ দিছিল। 1795 চনত কমলেশ্বৰ সিংহ আহোম ৰাজপাটৰ উঠাৰ সময়ত হিন্দুস্তানী চিপাহীক দিবলগীয়া ধন নিজেই দিবলৈ গাত লোৱাৰ বাবে বৰফুকন বাপ পাই গেন্ধেলাই বদনচন্দ বৰফুকন এখেতৰ পূৰ্বসূৰি বৰফুকন আছিল। দণ্ডদ্ৰোহ কঠোৰ হাতেৰে দমন কৰিছিল এই কলীয়া ভোমোৰা বৰফুকন আৰু বৰকান্দাসকলক কামৰূপৰ পৰা খেদোৱাত বীৰত্ব প্ৰদৰ্শন কৰিছিল এই কলীয়া ভোমোৰা বৰফুকন। ইয়াৰ বাবে কমলেশ্বৰ সিংহই তেখেতক 1800 চনত প্ৰতাপ বল্লভ উপাধি দিয়ে আৰু দণ্ডুৱা দুখৰ নেতা হৰদত্তৰ মাটি সম্পত্তি তেখেতকেই দান কৰে। যুদ্ধক্ষেত্ৰত ক্ষিপ্ৰগতিৰ বাবে তেখেতক কলীয়া ভোমোৰা বোলা হৈছিল। মোৱামৰীয়া বিদ্ৰোহ দমন কৰিবলৈ ইংৰাজৰ সহায় লোৱাৰ বাবে পূৰ্ণানন্দ বুঢ়াগোহাঁইলৈ পত্ৰ প্ৰেৰণ কৰিছিল এই কলীয়া ভোমোৰা বৰফুকনে। কলীয়া ভোমোৰা বৰফুকনে কলীয়াবৰত ব্ৰহ্মপুত্ৰৰ ওপৰেৰে দলং নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছিল আৰু এই উদ্দেশ্যেৰে শিলৰ খুঁটা আদিও পেলাইছিল। পাছলৈ তেজপুৰৰ ওচৰৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰৰ দ্বিতীয়খন দলং তেখেতৰ নামেৰেই কলীয়া ভোমোৰা হেতু দিয়া হয়। কলীয়া ভোমোৰাৰ বৰফুকনৰ দুখন খাদ আছিল, এখন গুৱাহাটী টকোবাৰীত আৰু আনখন কছাৰীহাটত। 1805 চনত কলীয়া ভোমোৰা বৰফুকনৰ নৰিয়াত পৰি মৃত্যু হয়। মৃত্যুৰ পাছত তেখেতক গুৱাহাটীৰ টকোবাৰীত মৈদাম দিয়া হয় আৰু তাৰ পৰা অস্থি নি কছাৰীহাটৰ বৰফুকন খাত নামৰ ঠাইত এই বৰফুকনৰ ভগ্নী রাঙলি আইদেউ আৰু এটা মৈদাম সাজ। বৰফুকনৰ মৃত্যুৰ পাছত বিদ্ৰোহীৰ কবলৰ পৰা রাঙলিয়ে খাতখন ঘোঁৰাত উঠি অকলে ৰক্ষা কৰিছিল। তেতিয়ালৈ মোৱামৰীয়া বিদ্ৰোহৰ অৱসান ঘটিছিল। রাঙলি আইদেউৰ মৃত্যুৰ পাছতেই এই স্থানৰ নাম রাঙলি আইদেউ খাত নামেৰে নামাকৰণ হয়। সেই রাঙলি আইদেউ মৈদামেই এতিয়া উজনিৰ অন্যতম এক বিখ্যাত মৈদাম। রাঙলি আইদেউ মৈদাম ভাগ মানে রাঙলি আইদেউ মৈদাম নাছিল, এই মৈদাম ভাগ আছিল কলীয়া ভোমোৰা বৰফুকনৰ মৈদাম। 1795-1810 চনত যিজন স্বৰ্গদেউ কমলেশ্বৰ সিংহ আছিল তেখেতৰে বৰফুকন আছিল কলীয়া ভোমোৰা বৰফুকন। কলীয়া ভোমোৰা বৰফুকন থাকোঁতে তেতিয়াই বৰফুকন খাত প্ৰতিষ্ঠা কৰিছিল। সেই বৰফুকন খাত তেখেতৰ ভগ্নী রাঙলি আইদেউক চোৱা চিতা কৰিবলৈ দিছিল। 1823 খ্ৰীষ্টাব্দত তেখেত টকৌবাৰী ঘাটত নৰিয়াত পৰি মৃত্যু হয়। তাৰ পাছত ভগ্নীয়ে তেখেতৰ নশ্বৰ দেহ আনি ইয়াত মৈদাম প্ৰতিষ্ঠা কৰে বুলি আমি জানিবলৈ পাইছোঁ আৰু এই মৈদাম ভাগ তেতিয়াৰ পৰাই রাঙলি আইদেউ মৈদাম বুলি নামাকৰণ কৰা হয় আৰু এই রাঙলি আইদেউ মৈদাম ভাগ প্ৰকৃততে কলীয়া ভোমোৰা বৰফুকনৰ মৈদাম আছিল।